প্ৰথমে আগবঢ়াব খুজিছোঁ প্ৰবীণদাৰ যিটো অন্ত্যেষ্টিক্ৰিয়াৰ একাংশ দৃশ্য অকণমান দীঘলীয়া আছিলে, যিটো আমি অকণমান মানে জলক এটা দেখাব খুজিছোঁ আপোনালোকক। এইটো হৈছিলে 28 ডিচেম্বৰত গ্ৰেট গ্লেন ক্ৰিমেটৰিয়ামত ইংলেণ্ডৰ। বোলা ভৰ জীয়নতে তোমাকো হেৰুৱালো, এই ক্ষোভে মোক দহিছে আজিও শান্তি ক'তেনো পাম। তোমাৰ এইটো চকুলো পালেই মই পাম মোৰ দাম। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম, মোৰ জীৱনৰ সংগ্ৰামখিনি সহিয়াই চালে পাম। মোৰ জীৱনৰ সংগ্ৰামখিনি সহিয়াই চালে পাম। তুমি নিদিয়া মৰমখিনিতে আছিল সৰগী ধাম, এই সৰগী ধামখনি মই তোমাৰ বুকুতে পাম। তোমাৰ এইটো চকুলো পালেই মই পাম মোৰ দাম। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম, মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম, আশা কৰো মোৰ চিতাৰ কাষত তোমাৰ সঁহাৰি পাম। নেলাগে মোৰ সোঁৱৰণি। Good afternoon. For those who do not know me, my name is Raj Baduri, and I first met Probinda and Trisha nearly 30 years ago through our Bengali and Assamese friends. Today, I have been given the honor of Master of Services for an amazing man and a good friend who was like my elder brother, PRABIN HAZARIKA, an evergreen person fondly known as Probinda or Kokai. Probinda had friends far and wide, and this service is also being video streamed across India, USA, Canada, and of course UK. And I know many of his friends and family have joined us. So on behalf of the whole family, I would like to welcome you all to this service of remembrance and celebration for the life
of our dear friend PRABIN Hazarika. After this service, the wake will be held at the Royal British Legion 4A Wixton Road, Oadby, with the postcode LE2 5QA. And this is around 2 to 3 miles from here with plenty of parking available. And you all are warmly invited to attend. A.J. Atkinson's funeral director's place is also very close by, and there are many parking places available there too. Now, donations in memory of Probinda may be made payable to Loros, or there is a donation box placed in this hall. So to start this service, I would like to start with a little bit about our Probinda. Probin was born in Guwahati, Assam on 25th of December 1932. So he would have been 91 years old last Christmas. He was the third in line out of the 10 children. After graduating, he went to Nepal, which is currently known as Arunachal Pradesh in India, and shortly after, he returned to Guwahati and emigrated to Uganda as a geography teacher. While in Uganda, he took up in many cultural activities, as well as being a scout master, a football coach, a tennis coach. So no wonder Probinda and Trisha were winning most of the Onkur sports event prizes, and particularly in musical chair. I think it's become his kind of like a, his claim, and of course other events too. So in mid-1960s, he met his wife Trisha and went on অকণমান দীঘলীয়া বস্তুটো জলক আচলতে আপোনালোক দেখা নোৱাৰো আৰু ইয়াৰ যিটো গোটেই সম্পূৰ্ণ ভিডিঅ'টো ইণ্টাৰনেটত উপলব্ধ সেইটো কোনোবাই যদি ইচ্ছা কৰে মোৰ ওচৰত লিংকটো আছে মই দিব পাৰিম আমি পৰৱৰ্তী অনুষ্ঠানলৈ যাব খুজিছো এইবাৰ আগ্ৰহ কৰিছো প্ৰবীণদাই লিখা এটা কবিতা তেখেতে নিজে পাঠ কৰি মোক পঠাইছিলে যোৱা 12 তেখেতৰ দেখা বৰ্তমান প্ৰায় এমাহ আৰু অনুমান এইটোৱেই চাগে তেখেতৰ জীৱনৰ অন্তিম কবিতা আছিল আৰু সেই কবিতাটো তেখেতে মানে আমাৰ ঘৰা আহি যাব গৈ তেনেকুৱা এটা ইংগিত পাইছিল সেইটো প্ৰতিফলিত হৈছে মৰমৰ কুশল মোৰ লেখা এটা আওৰালো শুনিবা জীৱন গধূলি আজি মোৰ জীৱন গধূলি বিচাৰো মই এখন আশ্ৰয়ৰ থলী মোৰ আইৰ মাটিৰ গুণ থকা এখন পুৰণি খেতিলি সোঁৱৰণিৰ দুবৰি দৰাত সৰিছে মিঠা গোন্ধৰ বকুল শেৱালি ভাৱনাৰ বগী ঘোঁৰাটোৱে পেলিছে জাপলি আজি যে মোৰ জীৱন গধূলি শৈশৱৰ খেলেৰে কৰিছো ধেমালি উমলি জামলি এয়া যেন মোৰ যৌৱনৰ দোকমোকালি সময়ৰ চাকিৰ পোহৰ ধিমিক ধামাক সময়ৰ চাকিৰ পোহৰ ধিমিক ধামাক খোজবোৰ মোৰ
থৰক বৰক চুচুক চামাক আয়ুষৰ শুকান শলিতা শেষ হ'ব গলি গলি আজি যেন মোৰ জীৱন গধূলি জীৱন গ্ৰীষ্ম ৰ'দ যাক কাহানি হেৰাল আজি শৰতৰ ৰ'দ সোণোৱালী সাৱটিব শীতৰ উষ্মহীন নিশাৰ উপৱালী পংগু শৰীৰৰ যেন এয়া শেষ নিশাৰ ফেহুজালি এয়া মোৰ জীৱন গধূলি মই বিচাৰো মোৰ আইৰ মাটিৰ গুণ থকা এখন পুৰণি খেতেলি এয়ে আজি মোৰ জীৱন গধূলি কেনে পালা জনাবা মৰম ল'বা তোমাৰ দাদা এই মৰমৰ মাত্ৰাৰ সদায় প্ৰাণ থাকিব প্ৰবীণ দা আধুনিক কবি নাছিল মনোযোগটো ধাৰণা হয় তেখেতে স্বভাৱ কবি আছিল আৰু ছন্দৰ ব্যৱহাৰ কিন্তু অত্যন্ত সচেতন আছিল তেখেত ইমান সুন্দৰ ছন্দ ব্যৱহাৰ কৰিছিল আচৰিত এইবাৰ ভূপেন হাজৰিকাই তেখেতৰ জ্যেষ্ঠ ভাতৃ ভূপেন হাজৰিকাদেৱে যিটো কবিতা প্ৰবীণদাৰ পাঠ কৰিছিলে সেইটো নিজৰ সুৰ সংৰক্ষিত হৈছে সেইটো বজাব খুজিছো আপোনালোক সকলোৱে শুনিছে চাগে তথাপিতো মোৰ আন এজন ভাই প্ৰবীণ হাজৰিকাৰ যদি কথা কওঁ 1955 চনৰ পৰা সুদূৰ আফ্ৰিকা আৰু এতিয়া ইংলণ্ডত প্ৰবাসী হ'লেও অসমীয়া মন্ত্ৰীৰে প্ৰবীণে বহু গীত বহু কবিতা আজিও ৰচনা কৰিয়ে আছে সিও গীত গাইছিল সুৰ দিছিল ৰাজহুৱা জীৱনত দেশৰ বাহিৰে ভিতৰে আজিৰ অৰুণাচল প্ৰদেশ অৰ্থাৎ তাহানিৰ নেফাত চাকৰি কৰি থকা দিনত সি লিখা এটা গীতৰ কথা আছিল এনেধৰণৰ বৰষুণ পৰিছে ধৰণীৰ বুকুতে কলীয়া মেঘৰে সাৰি পক্ষীও গলে গৈ নিজৰ বাহলৈ পানী পিয়া ফুৰে উৰি বাৰিষা আহিলে কমলা বাঢ়িলে সোৱণশিৰিৰ তলে গ'ল বালি ভৈয়ামৰ লুইতে হাত বাউলি মাতিছে বুকুতে সোমাহি বুলি তাতোৰে মৰমী ইয়াবিং আৱৰি ৰং কৰিবৰে মন পাহাৰৰ টিঙতে লখিমী পুতিছিল লখিমী সাউদৰ ধন তাতোৱে ৰিঙিয়াই ফুৰে ঢুপলিয়াই বুকুতে চাপৰটো মাৰে নৈৰে পাৰতে নিপাক মই আছিলোঁ চকুলো বাগৰি পৰে বছৰৰ মূৰতে বছৰ বাগৰে কমলাৰো পানী বাঢ়ে কলীয়া মেঘৰে চকু পানী দেখি 12 মেলৈ মনত পৰে এয়া আছিল ভূপেন্দাৰ সোণালী কণ্ঠ আৰু এইবাৰ আমি স্মৃতিচাৰণ অনুষ্ঠানলৈ আগবাঢ়িব খুজিছো প্ৰথমেই তেখেতৰ পত্নী আমাৰ আটাইৰে শ্ৰদ্ধেয় তৃষা হাজৰিকা বৌ তেখেতৰ যি স্মৃতিচাৰণ মই এতিয়া বজাই দিব খুজিছো The President and Committee of Bhupen Hazarika Foundation, Namaskar. Kushal has asked me to say something on my husband, PRABIN HAZARIKA. What can I say? Apart from being a husband, he was my friend and my partner for 55 years. As most of you already know, he was born in Guwahati on 25th December 1932. He would have been 91 years old on 25th December 2023. But sadly, he didn't make it and passed away peacefully on 11th December at 11:05 a.m. He was third in line out of 10 children. After graduating, he worked in the science laboratory as a technician for a short while, and then he went to NEFA to work as a civil servant. After about a year, he returned to Guwahati and migrated to Uganda as a geography teacher. While in Uganda,
He took part in many activities such as a scoutmaster, a football coach, tennis coach, and in various cultural activities. We met in mid-1960s and went on to have a son, Louis, and daughter, Vipasha. In March 1973, we came to England after the expulsion of Uganda Asians during Amin's regime and stayed in a refugee camp for about a month before moving to Dundee, Scotland. After a few months, we moved back to Leicester to join the rest of the family before moving to Cambridge, where he did his postgraduate degree in education. We stayed in Cambridge for 7 years and then resettled in Leicester, where we lived a fulfilling life. While in Leicester, we engaged in cultural activities and were members of a Bengali club called Ankur and Assam Sahitya Sabha, UK. Prabin knew most of the Indian languages and was fluent in Bengali and his own mother tongue Assamese, and contributed his writings and poems for the annual brochures. He also recited most of his poems to both the Bengali and Assamese audiences. He loved life and enjoyed the company of other people, where he liked to talk about his life in the past, about the land where he was born in, his experiences in Nefa, now called Arunachal, his days in Uganda and in England. Prabin shared many extraordinary gifts with the world. Apart from being fluent in Bengali and other languages, he wrote poems to fit any occasion and wrote on issues that mattered most to him. He was a good storyteller with a sense of humor and loved to be surrounded by people. In return, all those people and children who crossed his path loved him. His infectious smile, his loud laughter, and passion for life will be remembered by many whose lives he has touched. Later in life, when his health was deteriorating, he was happy to receive a smartphone to contact his family and friends abroad. He learned how to use the Assamese font to write his messages in Assamese to his family and friends. He wrote his poems and recited on voicemail and sent them to his journalist friends, including Kukhal, who either published them or put them on YouTube and circulated them on Facebook. We are blessed with 4 grandchildren, Kai, Naya, Eva, and Ayan, whom he adored very much. He used to sing in an Assamese lullaby to his own children when they were small and to his grandchildren. He appealed to all young and old and was comfortable with people from diverse backgrounds. He believed in one God and was a humanist at heart. Lastly, all those people from Assam who have visited us at our home in UK have stayed connected with us and have given me their love and respect by addressing me as their beau, to which I feel happy and honored. In return, I feel that I'm not only a daughter-in-law of one family, but a daughter-in-law of Assam who has been accepted by many. On behalf of Louis, Vipasha and their families, I thank you all very much for organizing this commemorative occasion to show your love, kindness, respect and support in Prabin's memory. My children could not participate in this event, but my daughter has sent a poem that says it all. At the moment they are feeling very emotional and they feel that they can't say any more. This poem was written by our daughter Vipasha Hazarika just at the funeral. It's been 2 weeks since you passed away. We miss your presence every day, your laughter that echoed in every room, your songs and dances that lifted the gloom. You meant so much to all of us. You talked and talked about loads of stuff. You said we meant the world to you. Your grandchildren also adored you too.
Benji, our dog, used to love your treats and sit at times right by your feet. A character you really were that loved to be in a social world. Meeting people was your best thing, writing poetry, and you loved to sing. Your love for cooking when we were young meant dinners at home were always yum. Your culinary skills were so renowned, my friends are even commenting now. Egg curries and omelettes, you'd rustle up with a quirky salad to add your touch. Mr. Miyagi, my friends would say, as you cooked and entertained each day. After 90 years, it's time to rest. Our dad and granddad, you were the best. এয়া আছিল ত্ৰিখাবৰ শ্ৰদ্ধাঞ্জলি আৰু এতিয়া আগবঢ়াব খুজিছো তেখেতৰ চুবুৰীয়া মঞ্জিৰা চৌধুৰী বাইদেউৰ শ্ৰদ্ধাঞ্জলি। নমস্কাৰ, মোৰ নাম মঞ্জিৰা চৌধুৰী। মই ইংলেণ্ডৰ লেষ্টাৰত থাকোঁ। আমাৰ সৌভাগ্য হৈছিল যে আমি প্ৰবীণ দাক আৰু বৌক 1989 চনত লগ পাইছিলোঁ। আমি তেতিয়া লেষ্টাৰলৈ প্ৰথম আহিছিলোঁ। মই এনেই 1975 চনতেই প্ৰৱাসী হৈছোঁ, কিন্তু বিভিন্ন ঠাইত ঘূৰি ঘূৰি পিছত 1989 চনত আহি পেলাই আমি লেষ্টাৰ পালোহি। তাতে প্ৰবীণ দাৰ নম্বৰটো লৈ আহিছিলোঁ ঘৰলৈ যাওঁতে। সেই সময়ত মোৰ দেউতা ঢুকাইছিল। তেতিয়া নম্বৰটো লৈ আহি খবৰ কৰিলোঁ, আৰু তেতিয়াৰ পৰাই প্ৰবীণ দা আৰু বৌৰ লগত এটা বেলেগ ধৰণৰ সম্বন্ধ হৈছিলে। কাৰণ আমাৰ লেষ্টাৰত তেতিয়া আৰু অন্য অসমীয়া মানুহ নাছিলে, আমি দুঘৰেই আছিলোঁ। গতিকে প্ৰবীণ দাৰ লগত এটা বৰ সুন্দৰ সম্বন্ধ হৈছিল। কাৰণ প্ৰবীণ দা ইয়াৰ হিচাপত মানে আমাৰ ৰাস্তাটো ইপাৰ সিপাৰ আছিল, কিন্তু সেইকাৰণে বৰ আপোন হৈ গৈছিল। আৰু প্ৰবীণ দাৰ মাথাৰ শুনিলেই আমাৰ ভাল লাগিছিল। তাৰপিছত লাহে লাহে মই বোলো, দাদা আপুনি কিবা লিখক, দাদা আপোনাৰ ইমান ধুনীয়াকৈ আপুনি কথা কয়, কিবা লিখক। দাদাই নাই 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 মই একো লিখিব নোৱাৰোঁ, মই আজিকালি একো নকৰোঁ, মই কামলৈ যাওঁ, বহুত কথা ক'লে। তাৰপিছত লাহে লাহে দেখোন গ'লে কিবা এটা উলিয়াই লিখি পেলাই। তাৰপিছত ইমান ভাল লাগে। তাৰপিছত লাহে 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 গৈ পেলাই মানে আমি বহুত মানে আপোন হৈ গ'লোঁ। মইতো কওঁ যে মানে মই দেশত থকাতকৈ ইয়াত বেছি দিন থাকিলোঁ, আৰু মই মা দেউতাৰ লগত থকাতকৈও প্ৰবীণ দাৰ লগত বৌৰ লগত বেছি দিন কটালোঁ, কাৰণ 35 বছৰ গম পালোঁ। আৰু সেই ধৰণে আহি পেলাই তেনেকৈ এসময়ত লিখাবিলাক দেখি দেখি তাৰপিছত কুশল দত্তৰ লগত লগ পোৱাই দিলোঁ যে ইমানবিলাক লিখিছে দাদাই। আৰু দাদাই কি লিখিছিলে, অসমীয়া, ইংৰাজী আৰু বঙালীটো লিখিছিল, আৰু গুজৰাটীও কৈছিল, হিন্দীও কৈছিল, পাঞ্জাবীও কৈছিল। আমাৰ তেনেকৈ আমাৰ সেই ঘনিষ্ঠতাটো আৰু বেছি হৈ গ'ল। তাৰপিছতে মা আহিল, মায়েও লিখে, দাদায়ো লিখে। দুপৰীয়া আহি আহি কবি সন্মিলন কৰে, কিবা কৰে। প্ৰবীণ দাৰ ঘৰৰ মানুহবিলাকে আমাৰ প্ৰবীণ দাৰ ঘৰৰ লগত বা ভূপেন দাৰ ঘৰৰ লগত আমাৰ ঘৰৰ পৰাই সম্বন্ধ। যি হওক, এই প্ৰবীণ দাৰ ইমান অসুখ স্বত্বেও মানুহজনে লিখিবলৈ এৰা নাছিলে। মানুহজনে অসমক ভাল পাই আছিল। অসমীয়া ক'লে অসমীয়াই কয়, হিন্দী ক'লে হিন্দীয়ে কয়, ইংলিছ ক'লে ইংলিছেই কয়। গতিকে আমাৰ ল'ৰা ছোৱালীও প্ৰবীণ দাক খুব ভাল পাইছিলে। তাৰপিছতে মই বহুত সময় কথা নকওঁ, কিন্তু প্ৰবীণ দা যদিও 91 বছৰ হৈছিলে, মনটো একেবাৰে শিশুসুলভ আছিল। কথাবিলাক বৰ মিঠা আছিল। বৰ সুন্দৰকৈ গল্প ক'ব জানিছিলে। কেনেকৈ নেফাৰ পৰা ইউগাণ্ডালৈ গ'ল, ইউগাণ্ডাৰ পৰা আহি এইখিনি পালে, কেনেকৈ কি কৰিছিলে, সেইবিলাক সদায় গ'লে গল্পবিলাক কৰে। তাৰপিছতে যোৱা অলপ বছৰ বেছ অসুস্থই হৈ আছিলে, তেতিয়া মই যাওঁ, গ'লে কিন্তু মানুহজন খুব লাহে লাহে বহুত বেছি হোমছিক হৈছিল। গতিকে মই যেতিয়া গৈ পেলাই বহোঁ, বা আমি গৈ পেলাই বহোঁ, ল'ৰা ছোৱালীও যায়, আমাৰ গৃহস্থও যায়, খুব ভাল পাইছিল। গতিকে জানো তেখেতৰ 91 বছৰ হৈছিল, কিন্তু প্ৰবীণ দাক হেৰুৱাই আমি সঁচাকৈ মৰ্মাহত। কাৰণ আমি বৌয়ে যেতিয়া খবৰ দিলে প্ৰবীণ দা গ'ল বুলি, কেইমিনিটমান আগতে আমি লগে লগে গৈ ওলালোগৈ। সেই দৃশ্যটো মোৰ জীৱনত নাযাব। প্ৰবীণ দা ভালে থকা সময়ত মই গ'লেই কয়, মঞ্জিৰা মই যেতিয়া যাম তুমিয়ে গোটেইখিনি কৰিবা। বোলে কি দাদা?
বোলে হেৰি এই পুৰোহিত নালাগে, তুমি দুটা ঘোষা গাই মোক আৰু সেই কাৰ্ডবৰ্ড বক্সতে ভৰাই পেলাই পঠাই দিবা। মই বোলো দাদা ঘোষা বাৰু গাম, কিন্তু কাৰ্ডবৰ্ড বক্স মোৰ দ্বাৰা নহ'ব, সেইবিলাক আপুনি চিন্তা কৰিব নালাগে, আপুনি লিখক আৰু আপুনি থাকিব নহয় আৰু অলপমান দিন। আমি তেনেকেই ধেমালি কৰি থাকিলোঁ। কিন্তু সঁচাকৈ মানুহজনে কৈ গ'ল যে মঞ্জিৰাই মোৰ সৎকাৰখিনিৰ পূজা পাতলখিনি কৰিব, কাৰণ ইয়াত নিয়মবিলাক অলপমান বেলেগ। গতিকে মোৰ গাতেই গুৰুভাৰ পৰিল। কথাটো মোৰ কিয় ইমান গাত লাগিছে যে মই এগৰাকী ছোৱালী মহিলা, কিন্তু প্ৰবীণ দাই মোকেই বিশ্বাস কৰি কামখিনি দি থৈ গ'ল। গতিকে মই সেইমতে যৎপৰো নাস্তি চেষ্টা কৰি আমাৰ ইয়াত হোৱা নিয়মেৰেই আমি সৎকাৰ কৰিলোঁ, যদিও তাৰ আগে আমাক এটা সৰু ৰুম দিছিলে। আমি তাতেই প্ৰাৰ্থনাখিনি কৰি মোৰ ল'ৰা ছোৱালীৰ লগত সিহঁতেও মোক যোগ দিলে, প্ৰাৰ্থনাখিনি কৰি প্ৰবীণ দাক বিদায় দিলোঁ। কিন্তু কথাটো মই এতিয়া কি ক'ব খুজিছোঁ যে ইমান বছৰ বাহিৰত থাকিও অসমক ভাল পাই থাকিল। আজি 7 দশক বাহিৰত থাকিও অসমীয়া ক'লে অসমীয়াই কৈছিলে, আৰু প্ৰবীণ দাই সদায় দুখ কৰিছিলে যে তুমি দেখোন বিদেশত থাকিও এনেকৈ সুন্দৰকৈ অসমীয়া কৈ আছা, ইংৰাজী পঢ়ুৱাইছা, আজিকালি আমাৰ তাত কিয় অসমীয়া ভালকৈ নকয়? বোলো দাদা মইতো সেইটো উত্তৰ দিব নোৱাৰোঁ, কিন্তু তাকে মানে এতিয়া প্ৰবীণ দা নাই বুলি ভাবিবলৈ, যদিও বয়স হৈছিল, যদিও অসুখ হৈ আছিল, মানে প্ৰবীণ দাৰ কথা ক'লে মানে মানুহজন যে নাচে আমাৰ মাজতে আছে তেনেকুৱা লাগিল। তাৰপিছত মই সময়ত প্ৰবীণ দাক যেতিয়া আমি সাহিত্য সভা খুলিলোঁ, প্ৰবীণ দাকো সদস্য কৰি ল'লোঁ, সদায় আহে, সকলোৱে মৰম কৰে। কিন্তু মানে এতিয়া কি বেয়া লাগিছে, সেই শূন্যতা, সেই দাদা নথকাৰ শূন্যতা, আমি ভাবিবই পৰা নাছিলোঁ যে মানুহ এজন এনেকৈ গুচি যায়। কিন্তু দাদাই যিখিনি দি থৈ গ'ল, আমি তাৰ বাবে চিৰকৃতজ্ঞ। আমি তাৰ বাবে আমি দাদাক সদায় মনত ৰাখিম, সদায় মিঠাভাষী আৰু খুব ফূৰ্তিৰ মানুহ আছিলে। সদায় হহুৱাই, কিবা এটা ক'লেই হহুৱাই। তাৰপিছতে শেষৰ পিনে আছিলে, মঞ্জিৰা তুমি অমুকটো ৰান্ধানে? বোলো নাই ৰন্ধা নাই দাদা, বহুত দিন, ৰান্ধিম ৰ'ব। তাৰপিছত মই যেতিয়া ৰান্ধি লৈ যাওঁ তেতিয়া দাদাই মোক কয়, হেৰি মঞ্জিৰা তুমি এটা বঁটা পাইছা নহয় জানা? বোলে কি বঁটা দাদা? বোলে হেৰি তোমাক মই প্ৰবীণ হাজৰিকা বঁটা দিলোঁ, তোমাৰ আজি মাছৰ জোলখন বৰ ভাল হৈছিলে। তেনেকুৱা ধৰণে আমাক দাদাই সদায় হহুৱাই থাকিল, শেষলৈকে হহুৱাই থাকিল। কিন্তু আজি এতিয়া মোৰ ক'বলৈ অসুবিধা লাগিছে, মই মা দেউতাতকৈও মই প্ৰবীণ দাক বেছি বছৰ পালোঁ। লগতে আছিল ঘৰৰ এজন দাদা, এজন অভিভাৱক হিচাপে আছিলে। প্ৰবীণ দাক হেৰুৱাই অতি মৰ্মাহত হৈছোঁ। কিন্তু জীৱনটো এনেকুৱাই নহয়, সেইখিনি। কিন্তু দাদা যে ইমান বছৰ থাকিল, তাকে আমি এতিয়া ভাবিছোঁ আমি দাদাৰ জীৱনটো চেলিব্ৰেটহে কৰিব লাগে দুখ কৰাতকৈ। বহুত কষ্ট পাই আছিলে, তথাপি মুখত হাঁহিটো আছিল আৰু মগজুৰ কাম পূৰা চলি আছিলে আগদিনালৈকে। গতিকে দাদাৰ নিচিনা অসমীয়া ঘৰে ঘৰে হওক। আৰু বৌয়েও যিখিনি চালে, যিখিনি কষ্ট কৰিলে, বৌকো ধন্যবাদ। গতিকে মই আৰু ইয়াতকৈ মই বেছি নকওঁ। দাদাৰ মৃত্যুত আমি সকলোৱে এতিয়াও শোকাকুল। ল'ৰা ছোৱালী এতিয়াও কয় কিবা এটা ৰান্ধিলে আংকুল প্ৰবীণে ভাল পালেহেঁতেন। আৰু সদায় মানুহজনে সদায় সকলোকে কেৱল মানে এপ্ৰিচিয়েট কৰিছিলে, গুণেই কৈছিলে, সদায় গুণ কৈছিল, সদায় সকলো বস্তুকে সুন্দৰ ধৰণে লৈছিল, মানুহক মৰম কৰিছিল। আৰু মানুহৰ জীৱনত আৰু তাতকৈ কি লাগে? গতিকে আজি দাদাৰ এই শ্ৰদ্ধাঞ্জলিৰ বাবে মই ভূপেন হাজৰিকা ন্যাসক ধন্যবাদ জনাইছোঁ। যদিও দাদা ইমান বছৰ বাহিৰত থাকিল, তথাপি যে মানুহে মনত ৰাখিছে বা মনত ৰাখিব, লিখনিবিলাক মনত ৰাখিব, তাৰ বাবে মই কুশল দত্তকো ধন্যবাদ জনাইছোঁ যে সদায় কুশল দত্তই, যদিও মানুহজন লগ পোৱা নাছিল, ফোনত যোগাযোগ কৰাই দিয়াৰ পিছতে কুশল দত্তই বহুতখিনি কাম কৰিছে। আৰু এতিয়া আশা কৰিছোঁ দাদাৰ লিখনিবিলাক যোগাৰ কৰি যাতে কিতাপ এখন উলিয়াব পাৰি ভালকৈ। দাদাৰ খুব মনৰ কামনা আছিলে, খুব ঘৰলৈ যোৱাৰ ইচ্ছা আছিলে, কিন্তু অসুস্থতাৰ বাবে তেওঁ যাব নোৱাৰিলে পিছত। কিন্তু এতিয়া যদি কিতাপ এখনো ওলায়, দাদাৰ পুণ্যাত্মাই শান্তি পাব। আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত মই দাদালৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। দাদা আপোনাৰ পুণ্যাত্মাই শান্তি পাওক, আপোনাৰ পৰা যিখিনি শিকিলোঁ জীৱন জুৰি ৰৈ যাব। কৃষ্ণ। এই আছিল মঞ্জিৰা চৌধুৰী।
শ্ৰদ্ধাঞ্জলি আমাৰ দেশৰ পৰা কেইবা হাজাৰ কিলোমিটাৰ দূৰত ইংলেণ্ডৰ গ্লেন ক্ৰিমেটৰিয়ামত অসমীয়া ঘোষা গাই এগৰাকী অসমীয়া বিদায় দিছে মানে ভাবিলেই কিবা অলপ আবেগিক হৈ থাকে মন্দিৰ বাইদেউ আৰু কৃপালৈ আমাৰ ফালৰ পৰা কৃতজ্ঞতা জনাইছো আৰু ইয়াৰ পৰৱৰ্তী অনুষ্ঠানটো চলাই দিবলৈ মই